10,000তকৈ অধিক পৰিয়ালে মিশন বসুন্ধৰা 2 আসনৰ অধীনত ভূমি পট্টা লাভ করিলে অসমৰ এক সভ্যতা সংস্কৃতিৰ পীঠস্থান মাজুলীত ইমান লোকৰ মাটিৰ পট্টা ইমান দিনে নহুৱাকৈ থকাটো আচলতে অত্যন্ত দুখদায়ক ঘটনা আছিল আজি হি ইতিহাস হল 10,000 প্রায় 11,000 লোকে মাটির পট্টা পালে মই সকলোকে অভিনন্দন জানাইছো সৰহিত হল কৈছে যে মাজুলি 100% থলুৱাৰ জনগোষ্ঠীয় লোকৰ বহুতি স্থান ইমান 70-75 বছৰে পট্টা দিয়া আছিল 90% লোকে পট্টা পোৱা নাছিল মই নিজেও নাজানো মাজুলিত পট্টাৰ কাৰণে আবেদন কৰিছিলে 30,000তকৈ অধিক 10,000 লোকক আমি দিলোঁ আৰু কাগজপত্ৰ পৰীক্ষা কৰি বসুন্ধৰা তিনিৰ সময়টো আমি দিব পাৰিম মাজুলীত টোটেল বসতি আছে 50,000 পৰিয়াল তাৰ যদি 20-25,000 লোকৰ মাটিৰ কাগজেই নাছিলে তেনে আমি নিজে বুজি পাব পাৰোঁ যে অসমৰ পৰিৱেশবোৰ কেনেকুৱা আছিলে যি নহওক বসুন্ধৰা আঁচনিত এই কামবিলাক কৰিবলৈ পাই আমিও গৌৰৱ অনুভৱ কৰিছোঁ মাজুলীৰ ডাঙৰ কথা যে আপুনি ক'লে যে মাজুলী হেৰিটেজ বেল্ট এণ্ড ব্লক আপুনি ইতিমধ্যে কৈছে মাজুলী ৰাইজেও কৈছে শতাধিকভাৱে এইটো ডাঙৰ এচিভমেণ্ট আৰু মাজুলীৰ কাৰণে আমাৰ মাজুলীত 2খন দলং হৈ যোৱাৰ পিছত মাজুলীত এচাম ব্যক্তি আহিব যোনে উদ্যোগ কৰিব খুজিব মাটি কিনিব খুজিব আৰু লাহে লাহে মোৰ মনত ভয় আছিলে যে এটা সময়ত মাজুলীৰ স্থানীয় লোকৰ পৰিচয় হেৰাই যাব যিটো নামনি অসম আৰু মধ্য অসমৰ বহু স্থানত আজি হৈছে এতিয়া আমি হেৰিটেজ বেল্ট এণ্ড ব্লক কৰিব খুজিছোঁ যাৰ জৰিয়তে নিৰ্দিষ্ট দিনটোৰ আগত যাৰ মাটি আছে তেওঁলোকৰ ভিতৰতে কিনা বেচা হ'ব নতুন ব্যক্তি ইয়াতে আৰু মাটি কিনিব বা বিক্ৰী কৰিব নোৱাৰিব আৰু এই হেৰিটেজ বেল্ট এণ্ড ব্লক হৈ গ'লে মাজুলীয়ে হওক নাৰায়ণপুৰে হওক সুৰক্ষিত হ'ব বটদ্ৰৱা আৰু বৰপেটাটো আমি যিমানখিনি বাকী ৰ'ল সেইখিনি আমি অন্তত সুৰক্ষিত কৰিব পাৰিম আজি দেখিলোঁ মাজুলীৰ পৰা আহোঁতে যে ইমান ভাল লাগিলে ব্ৰিজৰ মাত্ৰ 3টা পিলাৰ বহিবলৈ নদীৰ অংশত বাকী আছে সেইকেইটা হৈ গ'লেতো আমাৰ মই খুব মনে প্ৰাণে ট্ৰাই কৰি আছোঁ কেতিয়াবা কাৰিকৰী কথা ক'ব নোৱাৰি কিন্তু 26 চনত এই 2টা আঁচনি হৈ যাওক সেইটোকে মোৰ মনত ইচ্ছা ৰাইজেও সহায় কৰিছে দেখা যাওক কিমান দূৰ আগ মাজুলী নেশ্যনেল হাইৱেত এবাৰো এপ্ৰুভেল হৈ গ'ল মাজুলী এতিয়া NH হৈ গ'ল আৰু সেই NHটো আমাৰ লোক নিৰ্মাণ বিভাগকে চোৱা চিতা কৰাৰ দায়িত্ব দিছে গতিকে বহুত ভাল হৈ যাব মাজুলী আন্দোলন ছাৰ মাৰ্চৰ প্ৰথম সপ্তাহৰ পৰা আছে বলবৎ হোৱা নোহোৱা কি কথা লোকসভাতটো কেতিয়াবাই আইন হৈ গ'ল ৰাজ্যসভাত আইন কেতিয়াবাই হৈ গ'ল মোৰ খবৰ নাজানো মই কিন্তু এইটোৱে জানো যে কা আইনখন পুৰণি আইন এইখন কোনো নতুন কথা এতিয়াতো হৈ থকা নাই তেনেকুৱাতো কোনো বাধা নাই সেইকাৰণে মিছন বসুন্ধৰা 2ত যিখিনি আমাৰ অভিজ্ঞতা হ'ল কোনোবাই পোৱা নাই কোনোবাই কিবা অৰ্ডাৰৰ কাৰণে পোৱা নাই কোনোবাই দেৱোত্তৰ কোনোবাই লাখেৰাজ বিভিন্ন মাটিৰ বহুত অসুবিধা কোনোবাই জল দিবি বুলি পোৱা নাই এতিয়া বসুন্ধৰা 3ত আমি সেইবিলাকো দূৰ কৰিম মাজুলীৰ আইফ্ৰেখা টুনি নদীখন কোনো গুৰুত্ব দিয়া নাছিলে নদীখন মৰি গৈছিলে টুনি নদীক পুনৰ উদ্ধাৰৰ কাৰণে এইবাৰ আমি 22 কোটি টকা দিছোঁ নদীখন ভগৱানে কৰিলে নদীখন পুনৰ বৈ যাব কেণ্ডিডেট দিয়াৰ পিছত দেখা যাব মই অতিৰঞ্জিত দাবী নকৰোঁ 11খন আমি নিৰ্দিষ্টভাৱে জিকিম 12 নম্বৰ আসনখনৰ বাবে আমি চেষ্টা কৰিছোঁ ৰাণা গোস্বামী আমাৰ ৰাজ্যৰ এগৰাকী অত্যন্ত প্ৰতিভাৱান ৰাজনীতিবিদ বিজেপিৰ জয়যাত্ৰাৰ সময়ত যোৰহাট পৌৰসভা হওক যোৰহাট মিউনিচিপালিটি হওক ৰাণা গোস্বামীয়ে নিজৰ শক্তি ৰাখি থৈছে তেওঁ যদি বিজেপিত যোগদান কৰে আমিতো ভাল পাম কিন্তু আজিৰ মুহূৰ্তলৈকে তেওঁৰ লগত আমাৰ কোনো কথা বতৰা হোৱা নাই আৰু যদি মোৰ ওচৰত কোনোবাই বিচাৰে যে ৰাণা গোস্বামীক যোগদান কৰিলে আপুনি ভাল পাব নেকি মইতো ভাল পাম বুলি ক'ম মই টনাজোৰাল মই সেইবিলাকলৈকে নাযাওঁ এনেকুৱা মানে কিছুমান শব্দ মই ব্যৱহাৰ নকৰোঁ মোৰ কথাটো এইটোৱে হ'ল যে যদি ৰাণা গোস্বামী আহে আমি আদৰণি জনাম বা আমি ভাল পাম কিন্তু ৰাজনীতি প্ৰত্যেক মানুহে নিজৰ হিচাপ নিকাচ লৈয়ে কৰে
গটিকে এটো কারো উপর কোনেওটো জাপি দিব নোৱাৰে এটো নিজেই সিদ্ধান্ত লব বিজেপি আছে তৃণমূল পৰ্যায়ত আপোনালোকৰ প্যানেল বিলাক প্ৰস্তুত কৰিব কাৰণে আৰম্ভ কৰিছে আজি এটা দিনতে আজি দিনটোতে আমি বহুত দীঘলিয়া নকৰো আজি দিনটোতে আমাৰ অবজাৰভাৰ কৈছে আজি গধুলিৰ ভিতৰতে আমি নাম প্ৰস্তুত হ'ব অহা কালি দিল্লীত আমাৰ আলোচনা আছে প্ৰথম লানি আলোচনা কিন্তু আমি ইয়াত আৰু বহুত নাম লৈ নাথাকো আৰু মানে কোনেও কাকো একো মানে লবি কৰিব ধৰণৰ সুবিধা নহয় আজি দিনটোতে যাব আজিয়ে জি পাব হেতুকে লৈ গুৱাহাটীত কালি তেওঁলোকে জমা দি দিব কেন্দ্ৰত কোনো কথা নাই আপোনাৰ কেম্পেইনিং আজি আজি দেখিছোঁ যে লোকসভা কেম্পেইনিংেই হৈ গ'ল আমাৰ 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 ইয়াত কেন্ডিডেটৰ নাম জানিব মোৰো ইচ্ছা নাই কাৰণ নৰেন্দ্ৰ মোদীক জানিলে হ'ল ভোট মোদী ডাঙৰীয়াৰ কাৰণে হ'ল দলংখিনি হ'ব দিয়ক ডক্টৰ এনেকুৱা এটা ব্যক্তিত্ব জোৰ কৰিতো ৰাখিব নোৱাৰে কমিউনিকেশ্যনে ডক্টৰ আনে গতিকে মাজুলী দুইখন দলং হৈ যাব দিয়ক পৰিৱেশবোৰ বহুত বেছিকৈ পৰিৱৰ্তন হৈ যাব অলপ দুটা দিন ধৈৰ্য ধৰক ইমান পিছপৰা আছিলে চব কথাটো একেলগে নহয় কিন্তু মই ভাবোঁ যে খুব কম সময়ৰ ভিতৰতে মাজুলীৰ সকলো সমস্যা দূৰ হ'ব আফটাৰ 5 ইয়াৰছত মাজুলীৰ সিনেৰি আজি 5 বছৰৰ পিছতে সাংঘাতিক 5 বছৰৰ পিছত থাকে মাজুলী আপোনাৰ পিকচাৰটো কেনেকুৱা হ'ব মাজুলী পৰ্যটনৰ কেন্দ্ৰ হ'ব মাজুলী ৰাইজৰ অৰ্থনৈতিক অৱস্থা ইমান ভাল হ'ব যে মাজুলী অসমৰ অৰ্থনীতিলৈ বৰঙণি আগবঢ়াব।